ৰতন পেহাৰ বিলৈ চাইকেল কিনিলে ৰতন পেহাই খৰচ কৰি ধন নতুন বাহন দেখি সকলোৰে ঢৌকি বাথৌ মন লেখা হল পেহাই কোনোদিন চাইকেল চলোৱা নাই কেনেকৈ নো চলাব সেইখন সকলোৱে থাকেই চাই এদিন এখন দুপৰীয়া পেহাই সুযোগ ললে চাইকেলখন এজনক ধৰিবলৈ কলে এক দুই তিনি বুলি কিছু দূৰ যায় তেৰেং ভেৰেং কৰি পেহা পৰিল লুটি খায়